হ্যালো বন্ধুসকল আর বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈছো এটা ভাল খবৰ। আপোনালোকে শুনি লওক কি ভাল খবৰ আপোনালোকৰ বাবে লৈছো। এতিয়া কথাখিনি হ'ল, আমাৰ নগাঁও নেহৰিবালি কালিৰ পৰা হনুমান মেলা হ'ব, একমাহ মেলা হ'ব। আপোনালোকে যাব, যাই পেলাই খুব ভাল পাব। একমাহ মেলা হ'ব, বিভিন্ন ধৰণৰ চকৰী আৰু দোকান পাত বহি আছে, আপোনালোকে খুব ভাল পাব মেলাত যাই পেলাই। একমাহ মেলা হ'ব। মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্রাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে শেষ কৰিলোঁ। ধন্যবাদ।